एटेनशन शिक्षामंत्री डांगरिया मराणत तथैबस विद्यालयत छात्र छात्री शिक्षा ग्रहण बरखुने নহয় रोडर পৰা বাচিবলৈ বিচাৰিব লগা হয় আশ্ৰয়। শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিদ্যালয় সমূহৰ আমূল পৰিৱৰ্তন হৈছে বুলি ঢাকঢোল বজাই থকাৰ সময়তে মৰাণৰ সমীপৰ খোৱাঙৰ এখন বিদ্যালয়ৰ তথৈবস অৱস্থাই উদঙাই দিছে মন্ত্ৰীগৰাকীৰ শিক্ষা বিভাগৰ প্ৰকৃত ছবি। মৰাণ সমষ্টিৰ অন্তৰ্গত হাৰুৱাছিগা উচ্চ মাধ্যমিক বিদ্যালয়ৰ পাঠদান চলি থকা এটি গৃহত ছাত্ৰ ছাত্ৰীসকলে ৰ'দ বৰষুণ একাকাৰ কৰি শিক্ষা গ্ৰহণ কৰিব লগা হৈছে। অতি পুৰণি বিদ্যালয় গৃহটো উৱলি যাব ধৰিছে ওপৰৰ টিনসমূহ। ডাঙৰ ডাঙৰ ফুটা থকা টিন পাতসমূহৰ পৰা বৰষুণৰ উপৰিও ৰ'দৰ পৰা বাচিবলৈও ছাত্ৰ ছাত্ৰীসকলে আশ্ৰয় বিচাৰিবলগীয়া হয়। তিনিখন বিদ্যালয়ৰ ১০টাকৈ শ্ৰেণী থকা বিদ্যালয়খনৰ দুটামান ক্লাছ এই বিদ্যালয় গৃহটোত হয়, যাৰ বাবে সমস্যাত পৰিব লগা হৈছে বিদ্যালয়ৰ কৰ্তৃপক্ষ। বিদ্যালয়খনৰ শিক্ষক সমাজে জানিবলৈ দিয়া মতে গৃহটো মেৰামতিৰ বাবে শিক্ষা বিভাগক বাৰে বাৰে আবেদন কৰা হৈছে যদিও বিভাগে কোনো গুৰুত্ব আজিলৈকে দিয়া নাই, যাৰ বাবে শিক্ষক সমাজৰ লগতে ছাত্ৰ সমাজেও শিক্ষা বিভাগৰ বিৰুদ্ধে ক্ষোভ উজাৰিছে। সংবাদ মাধ্যমৰ জৰিয়তে তেওঁলোকে বিদ্যালয় গৃহটো মেৰামতিৰ দাবী উত্থাপন কৰিছে। মই ক্লাছ 8ত পঢ়ি আছোঁ। মই বিচাৰোঁ যে বিভাগীয় মন্ত্ৰী মই আহ্বান জনাইছোঁ যে আমাৰ বিদ্যালয়ৰ এই দুৰ্ভগীয়া অৱস্থা তেওঁলোকে উন্নত মানদ উন্নত কৰে। আৰু আমাৰ ওচৰৰ দাঁতিকাষৰীয়া স্কুলবিলাক বিদ্যালয়বিলাকক দেখিছোঁ যে তেওঁলোকৰ স্কুলবিলাক যথেষ্ট উন্নত হৈছে, যিহেতু আমাৰ স্কুলখন বহুতো তলত আছে। গতিকে মই তেওঁলোকক মোৰ ফালৰ পৰা আমাৰ সকলো ছাত্ৰ ছাত্ৰীৰ ফালৰ পৰা আহ্বান জনাইছোঁ যে তেখেতলোকে আমাৰ বিদ্যালয়ৰ এই দুৰৱস্থা দূৰ কৰে। আলহী অতিথি আহিলে যিহেতু লাজ লাগে অলপ, কাৰণ স্কুলৰ এই দশা হৈছে। মই বিচাৰোঁ তেওঁলোকে এইটো দুৰৱস্থাত তেতিয়া আমাৰ ক্লাছ কৰিবলৈ দিগদাৰ হয়। আমি তেতিয়া ক্লাছ কৰাটো নহয়, কাৰণ যিহেতু পানীৰ পৰা হয়, বাৰিষা কালততো দিগদাৰ হয়। হয়, তেতিয়া মাহেঁতি কয় যে ছাৰহেঁতি কয় আৰু ঠিক কৰিব লাগে, আমুক কৰিব লাগে। তেতিয়া মাহেঁতি কয় আৰু বেলেগ স্কুলত দিম, কিবা দিম। তেতিয়া আমি কওঁ ছাৰহঁতৰ গাততো দুখ নাই, যদি স্কুলৰ এইবিলাক হয় তো আমি ক্লাছ কৰিব নোৱাৰিমেই ন। অভিভাৱক মতা হয়, তেওঁলোকে মানে দেখে জৰাজীৰ্ণ যিখিনি দেখে সেইখিনি মানে সহায় কৰিবলৈ আগবাঢ়ি আহে কিন্তু আমাৰ অভিভাৱকসকল। কিন্তু আমি আমাৰ হেড ছাৰে কোৱাৰ আগতে আমি চৰকাৰক বা সেয়া বিভাগীয় কৰ্তৃপক্ষক আমি মানে অনুৰোধ কৰিছোঁ বা আমি আবেদনো জনাইছোঁ, কিন্তু আমি যিমানখিনি পাব লাগে সেইখিনি সুবিধা পোৱা নাই। কিন্তু অভিভাৱকে আমাক সহায় কৰিবলৈ আহে, আমি বিচাৰিলে যে আমাৰ এইখিনি সমস্যা আছে, এইখিনি তেওঁলোকে সহায় কৰিবলৈ আহে। সেইটো ছাৰে কোৱাৰ নিচিনাই আমাৰ যেনেকৈ বাউণ্ডেৰীটো সম্পূৰ্ণ নহ'ল আৰু অলপ বাকী থাকিলে আমাৰ অসুবিধা হয়। আমাৰ দেখি ঘৰটো পানীটো পৰিবই, আপোনালোকে এইটো দেখিছে। এইটো বৰষুণ দিলেতো অসুবিধা হ'ব। এইটো ৰুমটো চলাবলৈ তেনেকৈ যদি ছাত্ৰ ছাত্ৰী কম হয় বেলেগ বেলেগ ৰুমতো আমি এনেকৈ মিলাই মিলি ল'ৰা ছোৱালী আমি পঢ়াবই লাগিব। ছাত্ৰ ছাত্ৰীক সেইখিনি আমি সমাধা কৰিবই লাগিব, যিকোনো উপায় আমি কৰিব লাগিব। সেইটো কৰিব লাগিব, একেটা ৰুমতে ছাত্ৰ ছাত্ৰীক নাই একেটা ৰুমত তেনেকৈ মিলাবলগীয়া হয়, মিলাবলৈ লাগিব। অনুভৱ অলপ বেয়া হৈছে, কাৰণ আমাৰ এই কোঠাটোত বাৰিষা কালত অলপ দিগদাৰ হয় ক্লাছ কৰিবলৈ। আৰু যিহেতু আমাৰ ইয়াত গোটেই টিং বৰ্তমান গোটেই নাই, বতাহে উৰুৱাই লৈ গ'ল, আমাৰ পঢ়াত অলপ অসুবিধা হয়। কিমান দিনৰ পৰা এইটো দুবছৰমানৰ পৰা হৈছে, কাৰণ আমি ইয়াত পঢ়ি গৈছোঁতো, অলপ তাৰ অনুভৱটো আছে।